আদালতত কি জবাব দিব লাগে কি কব লাগে সেইটো কব সেইটো কব আমি নকও আমি কই কম যে ঠিক আছে যা এটো মুখ্যমন্ত্রীৰ লগত মাননীয় মুখ্যমন্ত্রীৰ লগত আলোচনা কৰি লও চিন্তা কৰিব নালাগে যা এটো সমস্যা সমাধান হ'ব স্যার কি কৰিম তহতে তহতে স্কুলৰ ডিউটি থৈ ইয়াত ঘূৰি আছ তহতৰ হেৰি কাটি দি তহতে কেনেকৈ আহিলি আজি স্কুল কি হ'ল টেবলেট দিলো এইটো এইটো আক্ৰম বাক্ৰম ভয় দেখুৱাই এনেকৈ শিকাম কিয় যাহা তাহা কথা কৈ যাহা তাহা কথা কয় এইবিলাক কৰি ভয় দেখুৱাই এনে আমি চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আমি অলপ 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 অলপহে বুজি পাওঁ বেছিটো বুজি নাপাওঁ আমাৰ গঠিতবিলাকে এনেই ভয় কৰিব আমি ভয় কৰি এনেই বুজি থাকিম আমাৰ কাম নহ'ব সেইকাৰণে মই এটাই বুজি পাওঁ যে মহামান্য আদালতত গ'লে আমাৰ খুব উত্তম হ'ব খুব ভাল হ'ব আৰু আমি অতি সোনকালে ধৰি লওক 2026লৈকে যদি চৰকাৰে আমাক এনেও খেলি নিয়ে আমি কেচ কৰিয়ে 26লৈকে যাওঁ আমাৰ ভিতৰত এটা ভৰসা থাকিব কিন্তু এইটো চৰকাৰ গুচি গ'লে এইটো চৰকাৰ যেতিয়া গুচি যাব আমাৰ সময় হাতৰ পৰা গুচি যাব তেতিয়া আমি কেচ কৰিবৰ কাৰণে পাগল হৈ পেলাম যি কৰিব লাগে সময়মতে কৰিব লাগে আমাৰ এপইণ্টমেণ্ট প্ৰায় 8 মাহ হৈ গ'ল বহুত সময় প্ৰায় 1 বছৰ আমাৰ হৈ গৈছে এতিয়া আমাক কৰিব লাগে এইখিনিয়ে মোৰ নিজস্ব মতামত বাকীখিনি আপোনালোকে আমাৰ বৰমৰীয়াসকল আছে বয়সস্থ যুষ্টিসকল আছে আপোনালোক আছে মতামত আপোনালোকে দেখিব